হালধীয়া সুপাৰ কটনৰ কাপোৰ এযোৰ চাওক। এই কাপোৰযোৰ আপুনি 1500 লৈ ল'ব পাৰিব। এইখন মেখেলা ব্লাউজ পিচ আৰু ছাইড পাৰি এইখিনি, আপোনাৰ কাপোৰযোৰ ছুপাৰ কটনৰ হয়, গৰমত পিন্ধিবৰ কাৰণে বহুত ধুনীয়া। এই কাপোৰযোৰ যদি আপোনাক লাগে 1500 আপুনি কাপোৰযোৰ লৈ ল'ব পাৰে। এখন চাদৰ ব্লাউজ পিচত এটাই কাকৰি আছে, হা পাৰ্বতী এটাই আছে ব্লাউজ পিচটো। এইখন মেখেলা, এইখন চাদৰ ছুপাৰ কটন 1500। মই যিটো নাম্বাৰ দিছোঁ সেই নাম্বাৰটোত যোগাযোগ কৰিব আৰু 1500 ছুপাৰ কটনৰ এই কাপোৰযোৰ লৈ ল'ব, গৰমত পিন্ধিবৰ কাৰণে ধুনীয়া। আজি ময়ো ছুপাৰ কটনৰ কাপোৰ এযোৰ পিন্ধিছোঁ, এই কাপোৰযোৰ গৰমৰ কাৰণে ধুনীয়া আৰু নাফাহে। সেইটো